Swiss gate to court. Court jam. Swiss gate jam. Na court jam. Experience to Kanaka, my second Halkas Hyasu. Egharda Tini Minitot, Muleketa Watsavahile. At a Motaurieta, Mana Pangarambose. My logo delay address bully, my meeting of a cinema address bully lehidilu. Muglehidile address, Zolzoli, Dorong, and Aquabulita address delay. My logo to go to my chief engineer Dilu, chief engineer, Mongolian engineer delay. Mongolian engineer Adagon Travito Tat Paigul, Data was at Mulogot Gute, Chetkini Asi. Data was at Mothaito Amar Manuhe 60-70% repair coedile. Murmogosu Kalale, the Etazuko Bosaparisu, our Dosta Bosopari. Bridge to Hobo Corbat, Kidu Komovo Pineki Murmogosu head to Kalale. Going a Murzi personal Muratai number, Heduke Magalidilu. Kalipa Murkosto, who said, Manuto Buzita by Moile Hilu Tadeki, Abnolaga, WhatsApp Korok Fotur, WhatsApp Nogori, exsecond dot the Saga Dutaman Pona Isamule. Exsecond dot man, exsecond dot the Atahe. এক সেকেন্ডে এটা আহিব বাৰু কিন্তু যদি সেকেন্ডত যদি সাইডা খমাল হয় সাইডা ফোনে মুলাকে খমাল হয় মই কষ্টটো আছো কিন্তু মই রাইজৰ কাৰণে কৰিবলৈকে চেষ্টা কৰিছো কিন্তু তাৰ পৰা কালি পৰা কি হৈছে তাতে দিয়া 10টা মান জায়গা মই কি কৰিব পাৰিছো কাম কৰিবলৈ মানুহ পঠাব পাৰিছো বা আমাৰ টিমক এক্টিভ হ'বলৈকে ক'ব পাৰিছো এটা চেষ্টা কৰিছো 24/7 মই চেষ্টা কৰিছো যোৱাবাৰো মই চেষ্টা কৰিছো এবাৰো চেষ্টা কৰিছো এতিয়া লৈকে মইটো ভগৱানৰ ওচৰত প্রার্থনা জনাও ধন্যবাদ জনাও আমার অসমত বানপানি হলে কোত দেখা যায় অকল বানপানি ধেমাজি দেখা পায় এটা লাগে ধেমাজিত বানপানি হোৱা নাই আমার মৰিগাঁও জিলার লাহৰি ঘাটত ভুড়া গাঁৱত মূৰ সমষ্টিৰ মায়ঙত পবিত্ৰত বানপানি এবাৰ হোৱা নাই যোৱাবাৰ আমি বহুত কাম কৰিলোঁ আমি যোৱাবাৰ বিশেষকৈ খডিয়াত আমি তিনিচুকীয়া ডিব্ৰুগড়ত ধেমাজিত লক্ষীমপুৰত মাজুলীত ঢকুৱাখানাত আৰু মায়ঙত নহয় আমাৰ লাহৰি ঘাটত কাম কৰিছিলোঁ সেই জেগাবিলাকত এতিয়ালৈকে বাছি আছে এবাৰ নতুন জেগাবিলাকত যাম এবাৰ আমাৰ যত বাক্সাত পানী হ'ল নলবাৰীত পাগলা দিয়াত নদীত বহুত পানী হৈছে তালৈকে এবাৰ যাম কাম বানপানী কমাবলৈকে চেষ্টা কৰিম কৃত্ৰিম বানত চাওক কৃত্ৰিম বানত মই আকৌ কৈছোঁ কিন্তু আনপ্ৰেচিডেণ্টেড বৰষুণ হৈছে যোৱা ৰাতি যোৱা পৰহিৰ পৰা ৰাতিয়ে দিনে বৰষুণ হৈছে গুৱাহাটী কৃত্ৰিম বানপানীটো এনেকুৱা আছিলে যে বানপানী বৰষুণ হয় বান কৃত্ৰিম বানপানী হয় দুঘণ্টাত নাইকিয়া হৈ যায় আজি বাৰ পাঁচ বছৰ আগত নাছিলে পাঁচ বছৰ আগত তিনিদিন চাৰিদিন বৰষুণ এৰাৰ পাছতো পানী হৈছিলে এতিয়া কেনেকুৱা হৈ গ'ল বৰষুণ এৰে দুঘণ্টাৰ পাছত পানী শেষ হৈ যায় এইটো নেচাৰেল টাইপ এটা হ'ল কিন্তু এই চাৰিদিন একেৰাহে বৰষুণ হোৱাৰ পাছত কিছুমান স্পটত পানী ৰমা হৈ আছে তাৰ কাৰণে চেষ্টা কৰি আছোঁ মই মোৰ ডিপাৰ্টমেণ্টে নাচাই সেইটো আমাৰ ৱাটাৰ ৰিচোৰ্চৰ ইঞ্জিনিয়াৰৰ লগতো যোগাযোগত আছোঁ পি ডাব্লিউ ডি ইঞ্জিনিয়াৰসকলৰ লগতো যোগাযোগত আছোঁ
যিমান পাৰি বহুত সোমাই আছে, কিন্তু খুব বেয়া পজিশ্যনতে আছে। কিন্তু আমি এতিয়ালৈকে প্ৰায় দুইটা জায়গাত মিলাই 3000 সৰু বেগ আৰু 100তকৈ বেছি ডাঙৰ বেগ দিবলৈকে সক্ষম হৈছোঁ। কিন্তু মই নিৰ্দেশ দিছোঁ বা তেখেতলোকক মোৰ পৰামৰ্শ, মোৰ যিখিনি এক্সপিৰিয়েঞ্চ হৈছে, ইয়াতে ডাঙৰ বেগটো আমি যিটো জাম্বো বেগ বুলি কওঁ, দুইটা ষ্টেচত মিনিমাম যদি 100-100 কালি আবেলিৰ ভিতৰত আমি পেলাব পাৰোঁ, তেতিয়া হয়তো ইয়াতে ভাঙাটোৰ পৰা আমি ৰাখিব পাৰিম। কাৰণ নহ'লে অহা পৰহিলৈ ইয়াতে এইখিনি পানী পাব, যিটো আমাৰ পাহাৰৰ পৰা এন চি হিলছৰ পৰা কাৰ্বি আংলঙৰ পৰা কপিলি হৈ যিটো পানী আহে, তাৰপাছত কলঙত পৰে, ৰহাত আহি কলঙত পৰে, এইখন কলং হয়, এইখিনি জেগাত পৰহিলে পাব। অলপ আগত যিটো মই খবৰ লৈ আছোঁ, এতিয়া আমাৰ বিথুং, হোজাই, ব্ৰহ্মপুৰ এইবিলাকত পানীখিনি পাইছেহি, এইখিনি পাবহি কালি আবেলি বা পৰহিলে। কালি আবেলিৰ ভিতৰত যদি আমি 100-100 ডাঙৰ জাম্বো বেগ দিব পাৰোঁ, এই জেগাকেইটা ৰখিব, নহ'লে নৰখিব। আমাৰ সকলো বিষয়া কৰ্মচাৰীয়ে, সকলোৱে, আমাৰ শ্ৰমিকসকলেও খুব ছিৰিয়াছলি লাগি আছে। এইখিনি মোৰ সমষ্টিৰ ৰাইজ, মই আমাৰ ৰাইজকো অনুৰোধ কৰিছোঁ যাতে সকলোৱে হাত উজান দিয়ে, নিজৰ ঘৰখন যাতে বাচে, সকলোৱে যাতে আমাক সহায় কৰে। দ্বিতীয়টো বানৰ কাৰণে ইতিমধ্যে গোটেই ৰাজ্যৰ দেখা গৈছে যে চাওক, বৰষুণটো খুব বেছিয়ে হৈছে আমাৰ লৱাৰ আসামত, বিশেষকৈ বাক্সা, নলবাৰী আৰু পাটাচাৰকুছি এই 3খন জিলাত খুব বেছিয়ে হৈছে। কালি ৰাতিপুৱাই তালৈকে মই যাম। আজি আমাৰ ৰঞ্জিত দাস ডাঙৰীয়া আৰু মোৰ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ চিফ ইঞ্জিনিয়াৰ, আমাৰ গোটেই টীম তাত আছে। আজি এই জেগাকেইটা খুব বেয়া হৈ থকাৰ কাৰণে মই ইয়ালৈকে আহিলোঁ। কালি ৰাতিপুৱাই মই লৰাচামলৈকে যাম, যিমানখিনি পাৰোঁ। প্ৰকৃতিৰ লগত যুঁজাটোতো ইমান কষ্ট নহয়, কিন্তু চেষ্টাৰ ত্ৰুটি কৰিব নালাগে। মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাক এইটো কথাই কয় যে তহঁতে বা তোমালোকে চেষ্টা কৰা। প্ৰকৃতিৰ ওপৰত আমি যেতিয়া এইবাৰ আমি ডিমাহাজৰ মই বৰষুণ চাইছোঁ, ডিমাহাজত এবছৰত বৰষুণ পৰে 1750 বা 1700 mm, এইবাৰ আজি 15 দিনৰ আগলৈকে পৰিলে 2750 mm বৰষুণ। এইকেইদিনত চাগে আৰু বাঢ়িয়ে গ'ল, এতিয়া অলমষ্ট 3500 mm হৈ গ'ল চাগে। কিন্তু নৰ্মেল বছৰত পৰে 1700 mm, এইবাৰ যদি 3000-3500 mm হয়, তেতিয়াতো প্ৰকৃতিৰ ওচৰত হাৰ মনাৰ বাহিৰে একো নাথাকে। কিন্তু চেষ্টাৰ ত্ৰুটি কৰা নাই। মই যিমান দেখিছোঁ এই বছৰত, এই মৰিগাঁও আৰু নগাঁৱতে এই দুটা বানপানীত অতি কমেও চাগে এনেকুৱা 15টা জেগা বাচিবলৈ সক্ষম হৈছোঁ। এনেকুৱা মথাউৰিৰ ব্ৰিজছে চোৱা, 15টা জেগা ৰাখিবলৈকে সক্ষম হৈছোঁ। চেষ্টাৰ ত্ৰুটি কৰা নাই, বাকীখিনি ভগৱানৰ।